আজিৰে পৰা অসমত আৰম্ভ হৈছে প্ৰথম পৰ্যায়ৰ ভোটদান প্ৰক্ৰিয়া। তাৰ পিছতে 1 এপ্ৰিলত দ্বিতীয় পৰ্যায়ৰ ভোটদান আৰু 6 এপ্ৰিলত অনুষ্ঠিত হ'ব তৃতীয় পৰ্যায়ৰ ভোটদান প্ৰক্ৰিয়া। কিন্তু আপুনি হয়তো নাজানে নিৰ্বাচনত অৱতীৰ্ণ হোৱা প্ৰাৰ্থীসকল কিমান ধনী। আমি জনাম এডিআৰএ মুকলি কৰা তৃতীয় পৰ্যায়ৰ নিৰ্বাচনৰ প্ৰভাৱশালী নেতাৰ সম্পত্তিৰ তালিকাৰ বিষয়ে। এই তালিকাৰ প্ৰথমতেই নাম আছে পশ্চিম কোকৰাজাৰ সমষ্টিৰ ইউপিপিএলৰ প্ৰাৰ্থী মনোৰঞ্জন ব্ৰহ্মৰ। মনোৰঞ্জন ব্ৰহ্মৰ সম্পত্তিৰ পৰিমাণ হ'ল 268,27,68,128 টকা। দ্বিতীয়তে হাজো সমষ্টিৰ এজেপি প্ৰাৰ্থী দুলু আহমেদৰ সম্পত্তিৰ পৰিমাণ 43,49,24,690 টকা। তৃতীয়তে জালুকবাৰী সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থী ৰমেন চন্দ্ৰ বৰঠাকুৰৰ সম্পত্তিৰ পৰিমাণ 31,81,12,292। চতুৰ্থতে আছে জালুকবাৰী সমষ্টিৰ বিজেপি প্ৰাৰ্থী হিমন্ত বিশ্ব শৰ্মাৰ নাম। হিমন্ত বিশ্ব শৰ্মাৰ সম্পত্তিৰ পৰিমাণ হ'ল 17,27,65,162। পঞ্চমতে ছিডলি সমষ্টিৰ বিপিএফ প্ৰাৰ্থী চন্দন ব্ৰহ্মৰ সম্পত্তিৰ পৰিমাণ 16,15,14,922 টকা। ষষ্ঠতে পূব বিলাসীপাড়া সমষ্টিৰ বিজেপি প্ৰাৰ্থী অশোক কুমাৰ সিংহীৰ সম্পত্তিৰ পৰিমাণ 14,59,25,970। সপ্তমতে বঙাইগাঁও সমষ্টিৰ এজেপি প্ৰাৰ্থী দীপু চৌধুৰীৰ সম্পত্তিৰ পৰিমাণ 12,98,18,946 টকা। অষ্টমতে ভৱানীপুৰ সমষ্টিৰ AIUDFৰ প্ৰাৰ্থী ফণীধৰ তালুকদাৰৰ সম্পত্তিৰ পৰিমাণ 11,40,61,220 টকা। নৱম স্থানত আছে ৱাজিদ আলী চৌধুৰী। দক্ষিণ শালমৰা সমষ্টিৰ কংগ্ৰেছ প্ৰাৰ্থীজনৰ সম্পত্তিৰ পৰিমাণ হ'ল 11,34,73,828 টকা। আৰু দশম স্থানত নজৰুল হক। ধুবুৰী সমষ্টিৰ AIUDF প্ৰাৰ্থী নজৰুল হকৰ সম্পত্তিৰ পৰিমাণ হ'ল 10,43,85,460। এতিয়া দেখা গ'ল যে প্ৰথম আৰু দ্বিতীয় তালিকাৰ দৰে তৃতীয়খন তালিকাতো বহুতো প্ৰাৰ্থীৰ নাম অন্তৰ্ভুক্ত হৈছে। প্ৰশ্ন হয়, এইসকল নেতাৰ সম্পত্তিৰ আঁৰৰ ৰহস্য কি? কেনেকৈ গোটাব পাৰে কোটি কোটি টকাৰ সম্পত্তি?